নমস্কাৰ। আজি মই 2 কিলো জলপাই আচাৰ বনাব ওলাইছো। এয়া আপোনালোকক দেখাম এতিয়া। এনে জলপাই আচাৰ যদি আমি তেলত দি থওঁ তেতিয়া ইমান দিন লাষ্টিং নকৰে। তাত ভিনেগাৰ দিব লাগিব বা কিবা বেলেগ আপুনি মানে সংৰক্ষণ কৰা কিবা দিব লাগিব, কিন্তু মই এতিয়া গুড়ত পগাই পেলাই লাড়ু কৰিও থ'ব পাৰোঁ আৰু এনেই ৰুটিৰ লগত খোৱা কৰিম। আহক এতিয়া মই জলপাইটো কেনেকৈ বনাইছোঁ আপোনালোকক দেখাব বিচাৰিছোঁ। আৰু যদি চাই ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব। ধন্যবাদ। আজি প্ৰায় 2 কিলোমান হ'ব জলপাই, ঘৰৰে জলপাই মোৰ কাটি আছোঁ। তাৰপিছত আকৌ গুড় কাটিছোঁ 1 কিলো। 2 কিলো জলপাইত 1 কিলো গুড় লাগিবই। ইমান মিঠা নিদিওঁ, কিছুমান আৰু আধা কিলোমান দিব পাৰিম, কিন্তু বেছি মিঠা হ'লেও ভাল নালাগে। তাত নিমখ আন্দাজমতে নিমখ আৰু মছলা। ইয়াতে মছলাৰ ভিতৰত আছে বগা সৰিয়হ, পাঁচফোৰণ, মিঠি, জলকীয়া, ৰঙা জলকীয়া শুকান অলপ আধা শুকোৱা হৈছে, আৰু গোটেই কালজিৰা। গোটেইখিনি মিক্স কৰি মই অলপমান কেৰাহীত গৰম কৰি মিক্সিত পেষ্ট কৰি লওঁ। মিক্সিত পেষ্ট কৰি ল'লোঁ। একদম ভালকৈ মিহি হোৱা নাই, অলপ মানে গোটা গুটি হৈ আছে, আৰু তেনেকুৱা সময়ত বস্তুটো দিব লাগে আচাৰত। আৰু ইয়াৰ ৰঙা জলকীয়াৰ গুড়িও দিলোঁ অলপ, আৰু জিৰাৰ গুড়িও দিছোঁ। গোটা জিৰাৰ গুড়িও দিছোঁ, আৰু লগতে এয়া পেকেট জলকীয়াৰ আৰু জিৰাৰ গুড়ি অলপ দিলোঁ। এতিয়া মই গেছত পগাই আছোঁ। গুড়, মছলা, নিমখ আন্দাজমতে দিছোঁ, আৰু পগাই যেতিয়া গুড়ৰ পানীটো নোহোৱা হৈ যাব, আঠা হ'ব, মানে অলপ বস্তুটো তেনেকুৱা সময়তে নমাব লাগে। নমাই পেলাই এয়া বটলত ভৰালোঁ। বটলটো মানে খুব গৰমে ভৰোৱা নাই, 10 মিনিটমান ৰখি পেলাই তাৰপিছত ভৰাইছোঁ। কিন্তু আপুনি 10 মিনিট ৰখি ভৰাব লাগে, আৰু সাপৰ মাৰিব নালাগে। গৰমে 6 ঘণ্টামান সময় থৈছোঁ। তাৰপিছত টাৱেল এখনেৰে থৈ দিছোঁ। তাৰপিছতে মানে সাপৰকেইটা মাৰি দিছোঁ। নহ'লে এই গৰম ভাপত যদি আপুনি সাপৰ মাৰি দিয়ে, ভাপটো মানে হয়, আহি পেলাই সেয়া ঢাকনিখনত লাগে। তাৰে পৰা পানীটো যদি আকৌ আচাৰত পৰি যায় তেতিয়া মানে ভেঁকুৰ ধৰে। সেইকাৰণে ভাপটো যাব লাগে।